তোমালোকক আজি রচনা কবলৈ কোৱা কথা আছিলে নহয়। ঐ ৰাজু, ৰচনা মুখস্থ কৰি আহিছ নাই? আহিছো। কোনখন ৰচনানো? গৰুৰ বিষয়ে ৰচনা। সেইখনটো ময়ো জানো, ময়ো সেইখনে মুখস্থ আছে আৰু বেলেগ নাই। মোৰো সেইখনে মুখস্থ আছে আৰু বেলেগ নাই। তোমালোকে কি ফুচফুচাই আছা? ভোলা, গৰুৰ বিষয়ে ৰচনাখন কোৱাচোন। গৰু এবিধ পোহনীয়া জন্তু। ইয়াৰ ঠেং চাৰিখন, ইয়াৰ এডাল নেচ আছে। গৰুৰ ঠেঙৰ খুৰাবোৰ ফটা কাৰণে ই বোকাটো সহজে খোজকাঢ়ি যাব পাৰে। গৰুৰ কেইবাটা ৰঙৰো হ'ব পাৰে, যেনে বগা, ক'লা, পখৰা, ৰঙা ইত্যাদি। ঠাইভেদে গৰু সৰু ডাঙৰ হয়। মতা গৰুৱে হাল বাই খেতি কৰে, মাইকী গৰুৱে আমাক গাখীৰ আৰু পোৱালি দিয়ে। গৰুৰ গোবৰ খেতি কৰিবলৈ সাৰ হিচাপে ব্যৱহাৰ কৰা হয়। গৰুৰ খাদ্য হ'ল ঘাঁহ। গৰুৱে ঘাঁহবোৰ নুচুবোৱাকৈ গেলি থয় আৰু পিছত সেইবোৰ পাগুলিয়াই খায়। হ'ব হ'ব, বহা। ৰাজু, তুমি মাতাচোন। গৰু এবিধ পোহনীয়া জন্তু, ইয়াৰ ঠেং চাৰিখন। ৰ'বাচোন, ৰ'বা ৰ'বা, তুমি মহাত্মা গান্ধীৰ ৰচনাখন মাতাচোন। ঐ ভোলা, কি কৰোঁ এতিয়া? মহাত্মা গান্ধীৰ বিষয়ে ৰচনাটো নাজানো মই, গৰুৰ বিষয়েহে মুখস্থ কৰি আহিছিলোঁ। এটা কাম কৰ, বুজিছ, গৰুৰ ঠাইত মহাত্মা গান্ধীৰ নামটো লগাই দে আৰু বাকীবোৰ মাতি যা। অঁ ঠিক আছে। কি হ'ল কোৱা, মহাত্মা গান্ধীৰ বিষয়ে ৰচনা নাজানা নেকি? মহাত্মা গান্ধী এবিধ পোহনীয়া জন্তু, ইয়াৰ ঠেং চাৰিখন, এডাল নেচ আছে। মহাত্মা গান্ধীৰ ঠেঙৰ খুৰাবোৰ ফটাৰ কাৰণে ই বোকাটো সহজে খোজকাঢ়ি যাব পাৰে। মহাত্মা গান্ধীৰ কেইবাটাও ৰং হ'ব পাৰে, যেনে বগা, ক'লা, পখৰা, ৰঙা ইত্যাদি। ঠাইভেদে মহাত্মা গান্ধী সৰু ডাঙৰ হয়। মতা মহাত্মা গান্ধীয়ে হাল বাই খেতি কৰে। মাইকী মহাত্মা গান্ধীয়ে আমাক গাখীৰ আৰু পোৱালি দিয়ে। মহাত্মা গান্ধীৰ গোবৰ খেতি কৰিবলৈ সাৰ হিচাপে ব্যৱহাৰ কৰা হয়। Oh, no! মহাত্মা গান্ধীৰ খাদ্য হ'ল ঘাঁহ। ঘাঁহবোৰ নুচুবোৱাকৈ মহাত্মা গান্ধীয়ে গেলি দিয়ে আৰু পিছত সেইবোৰ পাগুলিয়াই খায়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদিহে আপুনি এই চেনেলটি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগত থকা বেল আইকনটি দবাই দিব। ধন্যবাদ।